গুড মৰ্ণিং। মোৰ ছাগলীখিনি অলপমান দেখাবলৈ বিচাৰিছোঁ, চাই লওকচোন। কিছুমানে কমেণ্ট কৰি থাকে কি পাত খুৱাওঁ কি পাত নোখোৱাওঁ কৈ থাকে। মই যি পাত পাওঁ তাকেই খুৱাই দিওঁ, আনি কিনে দি দিওঁ, সিহঁতি খাই দিয়ে আৰু ধুনীয়াকৈ খাই আছে। এতিয়া চাওকচোন, সিহঁতক ভোক লাগিলেই হ'ল, যি পাত হ'লেও খায়ে। একদম মানে দি দিয়াৰ লগে লগে পূৰা যেনিবা খাই নোপোৱা আগতে খাই আছে। কিন্তু লোকেল ছাগলী হয়,